মুখ্যমন্ত্রী মহোদয় কথাখিনি মই তো বুঝি পালো কেবল এটা এটা অনুরোধ মুখ্যমন্ত্রী মহোদয় কৰিব বিচাৰিছো বকু এসটি আৰু সমৰিয়া যেটো কথা আহি আছে ইয়াৰ কিবা সত্য সত্যতা আছে নেকি মাননীয় মুখ্যমন্ত্রী মহোদয় ক্লিয়ার কৰিব মাননীয় অধ্যক্ষ মহোদয় মই উত্তৰ অসমীয়াতে দিছো সকলোৱে বুজি পোৱাকৈ দিছো আৰু সহজ সৰল ভাষাত দিছো মাত্ৰ তিনিটা ইংৰাজী শব্দ ব্যৱহাৰ কৰিছো গতিকে ইয়াৰ পিছত যদি আমাৰ বুজি পোৱাত অসুবিধা হয় তেতিয়াহ'লে মই কি ভাষাত বুজাব লাগিব এইটো মই বুজি ল'ব লাগিব কিন্তু মূল কথাটো হ'ল এইটো যে মুখৰোচক বাতৰিৰ ওপৰত বিধায়ক প্ৰভাৱিত হ'ব নোৱাৰে বিধায়কে আইন আৰু নথিৰ ওপৰতহে আগবাঢ়িব লাগিব মুখ্যমন্ত্রী মহোদয় কথাখিনি মই তো বুজি পালো কেৱল এটা এটা অনুৰোধ মুখ্যমন্ত্রী মহোদয় কৰিব বিচাৰিছো বকু এসটি আৰু সমৰিয়া যেটো কথা আহি আছে ইয়াৰ কিবা সত্য সত্যতা আছে নেকি মাননীয় মুখ্যমন্ত্রী মহোদয় ক্লিয়াৰ কৰিব মাননীয় অধ্যক্ষ মহোদয় মই উত্তৰ অসমীয়াতে দিছো সকলোৱে বুজি পোৱাকৈ দিছো আৰু সহজ সৰল ভাষাত দিছো মাত্ৰ তিনিটা ইংৰাজী শব্দ ব্যৱহাৰ কৰিছো গতিকে ইয়াৰ পিছত যদি আমাৰ বুজি পোৱাত অসুবিধা হয় তেতিয়াহ'লে মই কি ভাষাত বুজাব লাগিব এইটো মই বুজি ল'ব লাগিব কিন্তু মূল কথাটো হ'ল এইটো যে মুখৰোচক বাতৰিৰ ওপৰত বিধায়ক প্ৰভাৱিত হ'ব নোৱাৰে বিধায়কে আইন আৰু নথিৰ ওপৰতহে আগবাঢ়িব লাগিব মুখ্যমন্ত্রী মহোদয় কথাখিনি মই তো বুজি পালো কেৱল এটা এটা অনুৰোধ মুখ্যমন্ত্রী মহোদয় কৰিব বিচাৰিছো বকু এসটি আৰু সমৰিয়া যেটো কথা আহি আছে ইয়াৰ কিবা সত্য সত্যতা আছে নেকি মাননীয় মুখ্যমন্ত্রী মহোদয় ক্লিয়াৰ কৰিব মাননীয় অধ্যক্ষ মহোদয় মই উত্তৰ অসমীয়াতে দিছো সকলোৱে বুজি পোৱাকৈ দিছো আৰু সহজ সৰল ভাষাত দিছো মাত্ৰ তিনিটা ইংৰাজী শব্দ ব্যৱহাৰ কৰিছো গতিকে ইয়াৰ পিছত যদি আমাৰ বুজি পোৱাত অসুবিধা হয় তেতিয়াহ'লে মই কি ভাষাত বুজাব লাগিব এইটো মই বুজি ল'ব লাগিব কিন্তু মূল কথাটো হ'ল এইটো যে মুখৰোচক বাতৰিৰ ওপৰত বিধায়ক প্ৰভাৱিত হ'ব নোৱাৰে বিধায়কে আইন আৰু নথিৰ ওপৰতহে আগবাঢ়িব লাগিব মুখ্যমন্ত্রী মহোদয় কথাখিনি মই তো বুজি পালো কেৱল এটা এটা অনুৰোধ মুখ্যমন্ত্রী মহোদয় কৰিব বিচাৰিছো বকু এসটি আৰু সমৰিয়া যেটো কথা আহি আছে ইয়াৰ কিবা সত্য সত্যতা আছে নেকি মাননীয় মুখ্যমন্ত্রী মহোদয় ক্লিয়াৰ কৰিব মাননীয় অধ্যক্ষ মহোদয় মই উত্তৰ অসমীয়াতে দিছো সকলোৱে বুজি পোৱাকৈ দিছো আৰু সহজ সৰল ভাষাত দিছো মাত্ৰ তিনিটা ইংৰাজী শব্দ ব্যৱহাৰ কৰিছো গতিকে ইয়াৰ পিছত যদি আমাৰ বুজি পোৱাত অসুবিধা হয় তেতিয়াহ'লে মই কি ভাষাত বুজাব লাগিব এইটো মই বুজি ল'ব লাগিব কিন্তু মূল কথাটো হ'ল এইটো যে মুখৰোচক বাতৰিৰ ওপৰত বিধায়ক প্ৰভাৱিত হ'ব নোৱাৰে বিধায়কে আইন আৰু নথিৰ ওপৰতহে আগবাঢ়িব লাগিব মুখ্যমন্ত্রী মহোদয় কথাখিনি মই তো বুজি পালো কেৱল এটা এটা অনুৰোধ মুখ্যমন্ত্রী মহোদয় কৰিব বিচাৰিছো বকু এসটি আৰু সমৰিয়া যেটো কথা আহি আছে ইয়াৰ কিবা সত্য সত্যতা আছে নেকি মাননীয় মুখ্যমন্ত্রী মহোদয় ক্লিয়াৰ কৰিব মাননীয় অধ্যক্ষ মহোদয় মই উত্তৰ অসমীয়াতে দিছো সকলোৱে বুজি পোৱাকৈ দিছো আৰু সহজ সৰল ভাষাত দিছো মাত্ৰ তিনিটা ইংৰাজী শব্দ ব্যৱহাৰ কৰিছো গতিকে ইয়াৰ পিছত যদি আমাৰ বুজি পোৱাত অসুবিধা হয় তেতিয়াহ'লে মই কি ভাষাত বুজাব লাগিব এইটো মই বুজি ল'ব লাগিব কিন্তু মূল কথাটো হ'ল এইটো যে মুখৰোচক বাতৰিৰ ওপৰত বিধায়ক প্ৰভাৱিত হ'ব নোৱাৰে বিধায়কে আইন আৰু নথিৰ ওপৰতহে আগবাঢ়িব লাগিব